नमस्कार आजिर भिडिओटोर आरम्भणिते मय आपनालोकक एटा बिशेष शब्द शुनाबलै गै आछो ए शब्दटो भालके मन दि खुनिबो आरो जेतिया ए शब्दटो हेक हबो तेतिया मय आपनालोकर सम्मुखत सारिता उत्तर दिम ए सारिता उत्तरर भितरत कुनटो शुद्ध उत्तर आपनलोके बासि उलियाबो लागिबो आरो हेइ শব্দটোৰ লগতে জড়িত আজিৰ আমাৰ বিষয়বস্তুটো আৰু এইটো ভিডিঅ'ক মই ভাবিছোঁ দুটা ভাগত বনাম কাৰণ অলপ দীঘল ভিডিঅ' হ'লে আপোনালোকে অলপ চাবলৈ টান পায় সেয়েহে মই ভাবিছোঁ আজিৰ ভিডিঅ'টোত মই এই সমস্যাটোৰ বিষয়ে আলোচনা কৰিম আৰু ছেকেণ্ড পাৰ্টটো যেতিয়া মই কালি বা পৰহি আপলোড দিম সেই ছেকেণ্ড পাৰ্টটোত মই এনেকুৱা এটা 5 মিনিটৰ বহি বহি কৰিব পৰা একেঠাইতে বহি বহি আপুনি য'তে থাকে বহি বহি কৰিব পৰা এনেকুৱা এটা এক্সাৰচাইজ কেইটামান শিকাই দিম মাত্ৰ 5 মিনিটত হৈ যাব 4-5 মিনিটত আপুনি এইটো কষ্টৰ পৰা আপুনি তথা আপোনাৰ পৰিয়ালে মুক্তি পাই যাব খুব বেছি 20-25 দিনৰ ভিতৰত একদম ভালকৈ মন দি চাওক অ' তাৰ আগতে এই শব্দটো মন দি শুনকচোন শুনিলে ধৰিব পাৰিছেনে অ'কে আপোনাৰ আগত 4টা অপচন নাম্বাৰ 1 এইটো বাঘৰ গুজৰণি নাম্বাৰ 2 এইটো সিংহৰ মাত নাম্বাৰ 3 এইটো ডাইনছৰৰ মাত আৰু নাম্বাৰ 4 এইটো মানুহৰ মাত কোনটো অপচন বাৰু ভালকৈ যদি মন দি শুনিছে তেন্তে মই জানো আপুনি উত্তৰটো জানে কথাটো হ'ল এইটো মাত আমি প্ৰায় 100% মানুহে মানে 100% মানুহে জীৱনৰ কোনোবা নহয় কোনোবা সময়ত শুনিছোঁ বা আনক শুনাইছোঁ আচলতে এইবিধ শব্দ মোৰো হৈছিলে এইবিধ শব্দ কি বুলি কোৱা হয় ইংলিছত স্নোৰিং বুলি কোৱা হয় অসমীয়াত কোৱা হয় নাক বজোৱা হয়নে আৰু নলবাৰীৰ ফালে কোনোবা যদি নাক বজায় ৰাতিপুৱা উঠি খুব গালি খাব লাগি বাপ্পা ঐ ৰাতি ইমান সত্ৰেচাত হয় কিহৰ ইমান সত্ৰেণী সেইটোক সত্ৰেণী বুলি কোৱা হয় চ' এই নাক বজোৱা বা স্নোৰিং বা সত্ৰেণী এই বস্তুটো কি কিয় হয় এইটো হ'লে বিশেষ কিবা বেমাৰ হয় নেকি এইটো পাছলৈ কিবা ডাঙৰ বেমাৰ হয় নেকি এই বিষয়ে আমি আলোচনা কৰিম ফাৰ্ষ্ট পাৰ্টটো এইটো শেষলৈকে চাব চুটিকে বনাম আৰু ছেকেণ্ড পাৰ্টটো আপুনি চাবই চাব আৰু শ্বেয়াৰ কৰিব প্ৰথম কথা হ'ল যে এই স্নোৰিং বা এই সত্ৰেণী বা এই যিটো নাক বজা এইটো হয় কিয় আৰু এইটো পাছৰ ফালে কি বেমাৰলৈ ৰূপান্তৰিত হয় এইটো পাছৰ ফাললৈ এইটো স্লিপ এপনিয়া বুলি এটা বেমাৰলৈ ৰূপান্তৰিত সেইটো বিষয়ে কথা পাতি আছোঁ প্ৰথমতে আমি জানিব লাগিব হয় কিয় চাওক আমি নাকেৰে উশাহ লওঁ শুই থাকোঁতে বা সাৰ পাই থাকোঁতে ঠিক আছে এই উশাহখিনি ক'ত যায় আমাৰ ইয়াত দুডাল পাইপ থাকে ঠিক আছে সন্মুখৰ পাইপডাল হৈছে ট্ৰেকিয়া এই পাইপডাল শ্বাস নলী এনেকৈ গৈ দুটা ভাগত ভাগ হ'ব আৰু দুডাল লাংছত যাব ঠিক আছে আৰু এই পাইপডালৰ পাছফালে থাকে কি খাদ্য নলী ইছোফেগাছ সিফালে খাদ্য যায় যেতিয়া আমি খাদ্য খাওঁ ইফালে এডাল ভাল্ভ থাকে সেই ভাল্ভডালকে বন্ধ কৰি দিয়ে শ্বাসনলীডালত যাতে খাদ্য বস্তু শ্বাসনলীত সোমাই নাযায় নহ'লে চকিং হৈ যাব হয়নে আৰু চকিঙৰ ওপৰত মই বঢ়িয়া এটা ভিডিঅ' বনাই থৈছোঁ কথাটো হ'ল ৰাতি যেতিয়া আপুনি শুৱে শুই থাকোঁতে কিছুমান মানুহৰ ক্ষেত্ৰত কিছুমান মানুহৰ ক্ষেত্ৰত এনেকুৱা হয় যে এই যিখিনি অঞ্চল মানে এই শ্বাসনলীৰ ফালেৰে হাৱা যোৱা যিখিনি অঞ্চল এইখিনি কি হয় অলপমান যিমানখিনি ফাঁক হৈ থাকিব লাগে তাতকৈ অলপমানকৈ চেপা খাই থাকে কাৰণ ওপৰৰ পৰা অলপমান ঢিলা হৈ লুজ হয় লেগছ বুলি কয় লুজ হৈ তললৈ পৰি যায় তো ফুটাটো অলপমান চেপা হৈ যায় এতিয়া চেপা হ'লে কি হ'ব যেতিয়া হাৱা আহিব এইখিনি লৰিব নাই আপোনাক দেখাই আছোঁ ধৰি লওক এই ওপৰত এনেকৈ পৰি আছে আৰু এইখিনি চেপা খাই যায় তো যেতিয়া হাৱা আহিব লৰিব নাই চ' এই যে লৰে সেইটোৱে হ'ল আমাৰ নাক বজা শব্দ এইটো বিভিন্ন হ'ব পাৰে বিভিন্ন মানুহৰ বিভিন্ন শব্দ আৰু মোৰ শব্দটো মোক ৱাইফে আগতে এনেকৈ ৰেকৰ্ড কৰি শুনাইছিলে তো এইটো বৰ ভয়ানক শব্দ অ'কে এতিয়া মই যেতিয়াৰ পৰা সেই এক্সাৰচাইজবিলাক কৰিব লৈছোঁ এতিয়া নাই মই এক্সাৰচাইজটো ছেকেণ্ড পাৰ্টত শিকাম এতিয়া কথাটো হ'ল এইটোৰ পৰা কি প্ৰব্লেম হ'ব পাৰে চাওক প্ৰথম কথা এইটোৰ পৰা প্ৰাথমিক অৱস্থাত আপোনাৰ একো প্ৰব্লেম নহ'ব পাৰে কিন্তু আপোনাৰ লগত হোৱা মানুহজনে বহুত অশান্তি পায় টোপনি নহয় সেই মানুহজনৰ খং উঠি থাকিব যদি সেইজনী মানে কিবাকৈ যদি আপোনাৰ ৱাইফ হয় তেতিয়াহ'লে আপোনাৰ বেলেগো অশান্তি হ'ব হয় নাই পাৰিবাৰিক অশান্তি হ'ব পাৰে চাওক কথাবোৰ ধেমালিৰ সুৰেৰে কৈছোঁ যদিও এই কথাবোৰ ভালকৈ গুৰুত্ব সহকাৰে ল'ব আৰু কি হয় লাহে লাহে যেতিয়া আপোনাৰ এইটো বাঢ়ি বাঢ়ি গৈ থাকিব আপোনাৰ টোপনি ভালকৈ কমপ্লিট নহ'ব আপোনাৰ ৰাতিপুৱা মাথা বিষাব পাৰে টোপনি কমপ্লিট নহ'লে কামত মন নবহিব আৰু যদি কামত মন নবহে কি হ'ব আপোনাৰ পদোন্নতি এনেকৈ হ'ব আপোনাৰ পঢ়াত কেনেকৈ ভাল হ'ব আপোনাৰ কামত মন নবহিলে আপুনি কামবিলাক কৰিব কেনেকৈ হয়নে চ' বিভিন্ন ধৰণৰ অশান্তি সৃষ্টি হ'ব পাৰে আৰু পাছলৈ কি হয়
এই লেক্সিটি মানে এই ঢিলাটো ইমান বেছি হৈ যাব যে এসময় দেখি এইটো বন্ধ হৈ যাব পাৰে সুবিধা কৰে। চ' কেতিয়াবা কি হয় উশাহ লওঁতে কেনেকুৱা হয় সেনেকুৱা কিছু কাৰোবাৰ মই দেখাই দিছোঁ অলপ হান বন্ধ হৈ যায় সাৰ পাব আকৌ আকৌ সেনেকৈ সাৰ পায়নে এনেকৈ সেইটো কোৱা হয় স্লিপ এপনিয়া। যদি সাৰ পালেতো ভালে কথা, কেতিয়াবা কি হয় এই স্লিপ এপনিয়াটো বহুত বেছি হ'লে মানুহজনে বহুত সময়ৰ বাবে সাৰ নাপালে দিগদাৰ হৈ যাব। সেয়েহে এই স্লিপ এপনিয়া হোৱা মানুহক ডক্টৰে কিছুমান মাস্ক দিয়ে নাকত লগাবৰ কাৰণে মুখত লগাবৰ কাৰণে, এই চিপেপ বুলি কোৱা হয়, সেইটো পাছৰ কথা। এতিয়া কথাটো হ'ল আপোনাৰ যদি কণ্টিনিউৱাছলি যদি এনেকৈ যদি আপোনাৰ উশাহতে কষ্ট পাই থাকে, আপোনাৰ সদায় মানে আপোনাৰ নাক বাজে, সদায় স্নৰিং হৈ থাকে, তেতিয়াহ'লে আপোনাৰ হাই প্ৰেছাৰ হোৱাৰ চান্স থাকে, হাই প্ৰেছাৰ হ'লে ডায়েবেটিছ হোৱাৰ চান্স থাকে, ডায়েবেটিছ হাই প্ৰেছাৰ থাকিলে ষ্ট্ৰক হোৱাৰ চান্স থাকে, হয়নে? আৰু কিছুমান ক্ষেত্ৰত দেখা গৈছে এনেকৈ টোপনি কম হওঁতে হওঁতে পাছলৈ ইনফাৰ্টিলিটি প্ৰব্লেম অৰ্থাৎ সন্তান জন্ম দিয়াৰ ক্ষেত্ৰতো কিছুমান মানুহৰ প্ৰব্লেম হোৱা দেখা যায়। এতিয়া কথা হৈছে যে এনেকুৱা ধৰণৰ স্নৰিং হয় কিয়? মেক্সিমাম ক্ষেত্ৰত দেখা যায় যে যিবিলাক মানুহ অলপ বেছিকৈ শকত, যিবিলাক মানুহৰ ইফালে গলধন চলধনত এগালমান ফেট জমা হৈছে, ইমানমান লুপথুপীয়া, সেইবিলাক মানুহৰ ইফালে প্ৰেছাৰ পৰে কাৰণে কি হয় এইটো স্নৰিং হয়। দুই নম্বৰ আৰু মেইন কাৰণ, আজিকালিৰ মেইন কাৰণ হৈছে আপুনি কেতিয়াবা ড্ৰিংক কৰি উঠা মানুহৰ লগত শুইছেনে? ড্ৰিংক কৰি উঠা মানুহে স্নৰিং কৰিবই কৰিব, অলমষ্ট 99% কৰিব, দুই নম্বৰ কথা। তিন নম্বৰ কথা কি, আপুনি যদি বহুদিন, আপুনি নহয় বাৰু কোনোবা মানুহ, যদি পেচেণ্ট যদি বহুদিন ধৰি ধৰক বেড ৰিডন হৈছে, বিচনাতে শুই আছে, তেতিয়াহ'লে সেইজন মানুহৰ এইখিনি ঢিলা হৈ যায় আৰু স্নৰিং হোৱাৰ চান্স থাকে। মোৰ বোধেৰে মই স্নৰিং বা শ্লিপ এপনিয়াৰ ওপৰত বৰ ধুনীয়াকৈ বুজাব পাৰিলোঁ, আপুনি বুজিবগৈ অন্ততঃ। চাইণ্টিফিক টাৰ্মটো বহুত কিবি থাকে কিন্তু আপুনি বুজি পাব লাগিব, ঠিক আছে? এইটো কোনো ভয় খাবলগীয়া বেমাৰ নহয়, মই আপোনাক কৈ আছোঁ কিয় ভয় খাবলগীয়া বেমাৰ নহয়, কিন্তু আপুনি এইটো বেমাৰ হিচাপে কনচিডাৰ কৰি লওক, কাৰণ এইটোৰ দ্বাৰা আপোনাৰ নিজৰ অশান্তি, বেলেগ মানুহৰ অশান্তি, বেলেগ মানুহৰ অশান্তিনো কিয় দিওঁ, বেলেগ মানুহৰ কিয় টোপনি নষ্ট কৰোঁ, হয়নে? নিজৰ ল'ৰা ছোৱালী আপোনাৰ নাকৰ শব্দ শুনোতে শুনোতে তাৰো টোপনি ক্ষতি হ'ব পাৰে। আৰু এতিয়া কথাটো হ'ল যে এইটোৰ ৰিলিফ পাবৰ কাৰণে মোৰ হাতত কেইটামান এনেকুৱা এক্সাৰচাইজ আছে, যিকেইটা এক্সাৰচাইজ আপুনি মাত্ৰ 4 মিনিট বা 5 মিনিট সময় দিনটোত মাত্ৰ এবাৰ 4 মিনিট 5 মিনিট উলিয়াব পাৰিব আৰু ন, সেইটো আপুনি জাষ্ট বহি বহি যিকোনো ঠাইতে আপুনি কৰিব পাৰিব। এইকেইটা এক্সাৰচাইজ মই নেক্সট ভিডিঅ'ত জনাই আছোঁ। আশা কৰোঁ আপুনি এইটো ভিডিঅ' চাই ভাল পালে আৰু আশা কৰোঁ আপুনি নেক্সট ভিডিঅ' পাবৰ কাৰণে তলত এটা কমেণ্টত লিখি দিব, মানে লিখিব যে আমি নেক্সট ভিডিঅ'টো বিচাৰোঁ, সেনেকৈ লিখিলে অলপ উৎসাহিত হওঁ। আকৌ লগ পাম নেক্সট ভিডিঅ'ত, নেক্সট এপিছ'ডত। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।